Hello guys, welcome back to the channel xtremeriderassam. আজি ওলাই আহিলোঁ ভাবিছোঁ অকণমান কিবা বেলেগ ধৰণৰ ব্লগ এটা বনাওঁ। বেলেগ মানে কি আৰু এক্সট্ৰিকিটো মেইন কথা হ'ল অকণমান গ্ৰাফিক্স কৰোঁগৈ। হোৱাইট আৰু ব্লেক পেপাৰ গ্ৰাফিক্স কৰিম ভাবিছোঁ। অকণমান মানে ইউনিক বনাম ভাবিছোঁ, চাওঁ কেনেকুৱা কি বনেগৈ, ডিজাইনটো চাব লাগিব। তাৰপিছত আকৌ লিভাৰ গাৰ্ডটো লগাব আছে, লিভাৰ গাৰ্ড লগাব আছে। তাৰপিছত বাইকখনৰ অকণমান মানে চেঞ্জ কৰিব আছে। তো কামটো বহুত আছে কৰিবলগীয়া বাইকত। তো লাহে ধীৰে কৰিম, আপোনালোকে নতুন ৰূপত দেখি পাব। তো এতিয়া মই যাওঁ খেমখা মাৰ্কেটত মানে এটা গ্ৰাফিক্সৰ হেৰি আছে মানে তাতে দোকান এখন। তো তাতে গৈ কিনে সুধি চাওঁ কেনেকুৱা কি হ'ব। বাহ, ইমান ভিৰ এডোখৰত, আল্টিমেট ভিৰ দেখোন। তো গ্ৰাফিক্সৰ দোকান ইয়াতে আছে, ভিতৰত জেগা আছে, সোমাই যাওঁ। দোকান খোলা আছে নে নাই নাজানো, সেইটো চালেহে গম পাম। গ্ৰাফিক্সটো চেঞ্জ কৰি দিম অলপ, হোৱাইট আৰু ব্লেকত চাম গ্ৰাফিক্সটো কেনেকুৱা কি হয়, চালেহে গম পাম এতিয়া। তো গাইজ এক্সট্ৰিকেটৰ মডিফাই কৰি আছোঁ। ইয়াত যোনটো এক্সট্ৰিকেটটো লাগিব একদম ট'টেলি চেঞ্জ হ'ব। তো মডিফাই কৰা হৈ গ'ল, তো ইয়াত দেখাই আছোঁ। তো এইটো চাওক আপোনালোকে, একদম ট'টেলি বস্তুটো চেঞ্জ হৈছে। তো এক্সট্ৰিকেটটো দেখিছে এইটো, তো ইয়াত বস্তুটো গোটেইটো ছেম বহিব। এইটো যেনেকুৱা এইটো গোটেইটো লাগি আছে, ইয়াত লগোটো দেখিছেই। তো গোটেইটো ইয়াত লাগিব। তাৰপিছত আছে নেক্সট বেলি পেনটো যেতিয়া আনিম তেতিয়া ছেম এনেকুৱা অকণমান ডিজাইনটো অকণমান ইউনিক টাইপ কৰিম। ইউনিক কৰি কিনে ষ্টিকটত লগাই কিনে এতিয়া ইয়াত ইনষ্টল কৰোঁ, চাওঁ কেনেকুৱা লাগে। আৰু আমাৰ এইপিনে নিৰঞ্জন ভাই কি কৰি আছে? নিৰঞ্জন ভাই কি হৈ আছে এইবিলাক? ৰেপিং, নিজৰ ভাই নিজে ৰেপিং কৰি আছে যে, ভাল লাগিছে। তোমাৰ সেই লগৰটো ইয়াত দি দিবা, গম নাই? এইপিনে ছাইডত দি দিবা, ভাল লাগিব। তো ইয়াৰো বাইক হৈ আছে নিৰঞ্জন ভাই, এইফালে নিৰঞ্জন ভাই আছে লংডিং গৈ আহিলে মাজতে, মই বাৰু নগ'লোঁ। তো মইতো আগত গৈ আহিলোঁ বাৰু। তো মডিফাই চলি আছে, মোৰো মডিফাই চলিব আৰু অলপ বাকী আছে। তো মই এইটো ডিজাইনিং ক্লিয়াৰ কৰি কিনে তো ইনষ্টল কৰোঁ ইয়াত। চলো, মই এতিয়া 250 ষ্টিকাৰটো গোটেইটো এইটো খালাচ কৰি দিম, উৰাই দিম। 250 ষ্টিকাৰ এৰাই খতম কৰি দিম এইটো। ঠিক আছে, এইটো এৰাই দিম 250 ষ্টিকাৰ। ফাটি থাকিলে যে আধা খতম হৈ গ'ল। এইটো এৰাই ল'ম ধুনীয়াকৈ। তাৰপিছত ইয়াত লাগি যাব এক্সট্ৰিকিট। এইটো লে বেটা লে, তই যা, তোক আজিৰ পৰা টাটা বাই বাই, তোক টাটা বাই বাই। লে এক্সট্ৰিম ৰাইডাৰটো থাকি গ'ল ইউটিউবৰ নামটো। লে বাহ, বহুত টান লাগি আছে। তো এইটো এৰি গ'ল, মজা লাগিছে চাবলৈ। ইয়াত পূৰা ষ্টিকাৰটো এৰাই দিলোঁ, ইয়াত 250 ষ্টিকাৰ এৰাই দিলোঁ, পূৰা চিলভাৰ হৈ গ'ল এতিয়া। তাৰপিছত যোনটো এক্সট্ৰিকেটতে লাগিব 250টো ট'টেলি চেঞ্জ কৰিম এইটো। ট'টেলি চেঞ্জ কৰিম। আৰু ইয়াত মডিফিকেশ্যন কাম চলি আছে, হেৰি বনাই আছে। তেতিয়ালৈকে মই ঘৰত ভাতটো খাই আহোঁগৈ। 4টামান বাজিলে, 11টা বজাতে আহিলোঁ, তেতিয়ালৈকে একো খোৱাই নাই। তো ভাতটো খাই আহোঁগৈ। মডিফিকেশ্যনৰ কামটো চলি আছে এক্সট্ৰিকেটৰ, কিন্তু ইয়াত বিহুৰ বজাৰৰ ভিৰ পূৰা হৈ আছে। অথনিও আহিলোঁ, অহা টাইমতো ভিৰ, এতিয়াও ভিৰ। এতিয়া মানে যাবলৈ কাৰণে কি ক'ম আৰু, ৰাস্তাও নাই, ৰাস্তাবিলাকো সৰু পূৰা। তো এনেকৈ গঢ়িব লাগিব আৰু লাহে লাহে। ভিৰ দেখিছে নাই? তো আপুনি কামো আছে, লিভাৰ গাৰ্ডটো লগাব আছে। তো ভাবিছোঁ এক্সট্ৰিকেটটোৱে মডিফাই কৰি কিনে একদম লিভাৰ গাৰ্ডটো লগাই ল'ম, তাতে ফিটিং কৰিম। তাৰপিছত মই আপোনালোকৰ লুকটো হয়তো এইটো ব্লগত নহ'লে নেক্সট ব্লগত ধুনীয়াকৈ দেখাই দিম। মানে নেক্সট ব্লগত আপোনালোকে পূৰা মানে ট'টেলি মানে আধা দিনটো মানে মডিফিকেশ্যনৰ কামটো হৈ যাব এক্সট্ৰিকেটত। তো আৰু থাকিব বেলি পেন থাকিব, আৰু কিবাকিবি আছে বহুত লগাবলৈ। তো সেইবিলাক লাহে ধীৰে কৰিম। তেতিয়া মেইন পূৰা ফাইনেল মডিফিকেশ্যনটো আপোনালোকে অকণমান লাহে ধীৰে দেখি পাব, কিন্তু যেতিয়া কমপ্লিট হ'ব চাই ভাল লাগিব। 2000 years later. এক্সট্ৰিকেটটো লোৱা হৈ গ'ল। তো যিহেতু এতিয়া 6:30 হ'বলৈ হ'ল, তো অলপ দেৰি হৈ গ'ল। আজি বহুত কাম চলি আছিলে তো দোকানত, তো দেৰি হৈ গ'ল। তো এতিয়া মই ডাইৰেক্ট যাওঁ, এক্সট্ৰিকেটটো আপোনাৰ ইনষ্টল কৰোঁ ইয়াত। আৰু আপোনাৰ কি বুলি কয়, লিভাৰ গাৰ্ডটো আছে, লিভাৰ গাৰ্ডটো ইয়াত মই ইনষ্টল কৰোঁ। তাৰপিছত মই আপোনালোকক বাইকটো দেখাম। যিহেতু এতিয়া আন্ধাৰে হ'লগৈ আৰু টাইমটো নাই ইমান এতিয়া ভালকৈ দেখাবলৈ কাৰণে। হয়তো নেক্সট ব্লগত আপোনালোকে পূৰা প্ৰপাৰলি আপোনালোকে এইটো দেখি পাব। যিমান ভিৰ, যিহেতু বজাৰৰ ভিৰ হৈ আছে, তো জেগাই নাইকিয়া হৈ গৈছে মানে যাবলৈ। পিক পাক ওলাই যাব লাগিব এইফালৰ পৰা। হাততো টাইম কম আছে, তো দোকানটো বন্ধ কৰিব বুলি কৈছে। তো সেইকাৰণে মই সোনকালে যাওঁ এতিয়া, এক্সট্ৰিকেটটো ইনষ্টল কৰোঁ আৰু আপোনাৰ লিভাৰ গাৰ্ডটো লগাওঁ।
তেতিয়া মানে চাবলৈ কাৰণে ভাল লাগিব লুকটো একদম মানে ছুপাৰ ডিকৰ নিচিনা লাগিব লাহে লাহে আৰু যিহেতু মই লাহে লাহে ছুপাৰ ডিকৰ নিচিনা বনাই আছোঁ অকণমান সময় লাগিব বাৰু আপুনি ডাইৰেক্ট বেক কৰিছে যে চাব লাগে ন অলপ আপুনি ডাইৰেক্ট বেক কৰি লৈ আহিছে গাড়ীখন ক'ৰ পৰা নহয় আপুনি ডাইৰেক্ট লাগি গৈছিলে নাই এতিয়া গাড়ীত আপুনি অকণমান চাই ল'ব চাই চিতি চলাব বাইকত লাগি গৈছিলে অলপতে কি গাড়ী চলাই আৰু ডাইৰেক্ট বেক কৰি আনি কিনে মাৰি দিব লাগিছিলে ইয়াত কেমেৰাটো অনেই হোৱা নাছিলে লগালগ ইয়াত লগা হ'ব লাগিছিলে হৈ থাকে ৰ'ড ট্ৰেঞ্চ হৈ থাকে আৰু কি ক'ম আৰু কেমেৰা দেখিলে ভয় খাই গ'ল সেইকাৰণে ইমান মাত ওলোৱা নাই মানুহটো অকণমান চাব লাগে মানে অ'টোখন আগত ৰখি আছে তো মানুহটোৱে কি কৰিলে এইপিনে পৰা মানে যাব পৰা নাই তো অলপ বেক কৰিব লাগে তো পিছফালে মানে চোৱাই নাই যে বাইক আছে নে মানুহ আছে এখন স্কুটিততো অকণমান লাগিলেই মোৰতো বাৰু হেণ্ডেলটো টেৰা কৰি বেক কৰি আনিলোঁ মোৰতো বাৰু অকণমান থাকিলে নালাগিলে বাৰু লগা হ'ব লাগিছিলে কৈছোঁ ন ডাইৰেক্ট এইটো মানে কি ক'ম আৰু কেছে হ'ল হয় আৰু ডাইৰেক্ট যুঁজি গ'লোঁ হয় আৰু এনেকুৱা ভিৰত কেনেকুৱা জাম হয় ইমানেই ভিৰ মানে ক'বলৈ একো ভাষা নাই আৰু এই গাড়ীখনো যাবলৈ দিয়া নাই ভালকৈ তো গাইজ মই ফ্ৰেণ্ডছ বাইকাৰৰ ওচৰত পালোঁ তো ইয়াতে মই এতিয়া লগাই ল'ম গোটেইটো ছেটআপ ক্লিয়াৰ কৰোঁগৈ আৰু যাওঁ বেছি দেৰি হৈ গ'ল আজি বহুত বেছি দেৰি হৈ গ'ল তো বাইকখন ইয়াত থ'ম আৰু যাওঁ গাইজ লিভাৰ গাৰ্ডটো লগাব গৈছিলোঁ কিন্তু ইয়াৰ আপোনাৰ নট বলটো ভাঙি থাকিলে মানে ইয়াৰ ছাইডৰ নট বলটো মানে হেণ্ডেলৰ সেইটো ভাঙি থাকিলে তো এইটো সোমবাৰে এতিয়া হ'ব যিহেতু কালিৰ পৰা বিহুৱে ষ্টাৰ্ট তো কাইলৈ পৰা দুদিনমান বন্ধ থাকিব তো এতিয়া সোমবাৰে মাতিছে সোমবাৰে কি কৰিম এইটো যোনটো নট বলটো ভাঙিলে সেইটো হিট দি কিনে খুলি দিব তাৰপিছত ইয়াত লিভাৰ গাৰ্ডটো লগাম এক্সট্ৰি কিটটো ইয়াত ইনষ্টল কৰি দিম পূৰা তাৰপিছত মানে এখন ডিউক নহয় মানে ছুপাৰ ডিউক হৈ যাব এখন ছুপাৰ ডিউক তেতিয়া আল্টিমেট লাগিব কিন্তু আজিতো বহুত দেৰি হৈ গ'ল কিবা হ'ল নেকি এক মিনিট তোমাক দেখিবলৈ কাৰণে ঘূৰি দিলোঁ ইয়াত আহাচোন এক্সিডেণ্ট হৈ গ'ল ব্ৰেইন হ'ল ইয়াত তই স্কেচটো পৰি গ'লি ঠিকনা হৈ গ'ল ইয়াত সৰুকৈ এক্সিডেণ্ট এটা হৈ গ'ল তো এই চাইকেলটো একচুৱেলি কাহিনী খতম হৈ গ'ল তই এইফালে তো লগৰটোৰ এক্সিডেণ্ট হৈ গ'ল মানে চাইকেল এটা ওলাই দিলে নেকি তো চাইকেলটোক মানে এক্সিডেণ্ট হৈ গ'ল মানে চাইকেলটোক মাৰি খুন্দিয়াই পালে মানে তো সেইটোতে এতিয়া লগৰটো মানে ট্ৰিটমেণ্ট কৰিবলৈ কাৰণে লৈ গ'ল তাক তো চাইকেলটোতো পিছ চকাটো মই একেবাৰে খতমেই হৈ গ'ল তো এতিয়া চাওঁ ল'ৰাটো অকণমান হাতত দুখ পাইছে বুলি কৈছে তো তাক লৈ গৈছে তো এতিয়া মই গৈ থাকোঁ ঘৰ লৈ পিনে লগৰ দুটা আহিলে 250 লৈ তো এইপিনে বন্ধু দুজন আহিলে তো তাক লগ কৰি কিনে কিবা এটা ট্ৰিটমেণ্ট কিবা কিবি হ'ব আৰু তো মই গৈ থাকোঁ মই মানে বহুত দেৰিকৈ আহিলোঁ এক্সিডেণ্ট হোৱাৰ পিছত মানে মই দেখা পালোঁ ৰাস্তাত লগৰটোক তো সেইবাবে মই ৰখি দিলোঁ তো গাইজ যেতিয়া আপোনালোকে বাইক চলোৱা টাইমত প্লিজ হেলমেট পিন্ধিব দেই হেলমেটটো বহুত ইম্পৰ্টেণ্ট কৈছোঁ ন এতিয়া চাওক হেলমেট পিন্ধা নাছিলে কিন্তু তথাপিও মানে একো নহ'ল যে সেইটোৱে বহুত ডাঙৰ কথা যদি হেলমেট নিপিন্ধাকৈ যদি ক'ৰবাত যদি মাথাটো দুখ পোৱা হ'লে বহুত ৰিক্সৰ কথা হ'ল হয় তো যিহেতু চাইকেলটো টোটেলি ডেমেজেই হ'ল ক'বলৈ গ'লে তো লগৰটো বাইকখনো অকণমান ডেমেজ হ'ল GT আছিলে তো টেংকিটো অকণমান বেণ্ড হৈ গ'ল সোমাই গ'ল তো অকণমান স্কেচো পৰিলে তো সেইটোৱে কথা সকলোৱে হেলমেট পিন্ধি বাইক চলাব তো গাইজ ভিডিঅ'টো যদি ভাল লাগে তো ইমানতে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মোৰ চেনেলত যদি আপোনালোকে নতুন হয় মোৰ চেনেলত তো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন ব্লগ মই আপোনালোকৰ মাজলৈ আনি থাকিম তো ইমানতে সমাপ্ত কৰোঁ গাইজ বাই বাই জয় আই অসম